Hello everyone, welcome back to the channel. আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছো important amendments in Indian Constitution. So আমি এক্সামবোৰত যেহেতু দেখো amendments related বহুতো questions আহে আৰু যদি আপোনালোকে PYQs এতিয়ালৈকে চাই থৈছে তেনেহলে নিশ্চয়কৈ ৰিলেট কৰিব পাৰিব যেতিয়া মই পঢ়াই যাম যেতিয়া আপোনালোকে same topics বা same যিবোৰ amendmentsৰ কথা এতিয়া শুনিব হেগিটা তেতিয়া আপোনালোকৰ দিমাগত ক্লিক কৰিব যে yes এই বস্তুটো মই প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছত দেখিছো বুলি কিয়নো amendments related questions আমি সকলো এক্সামতে দেখা পাওঁ এভৰি ইয়াৰ ঠিক আছে সো এতিয়া বলক আমি বেছি টাইম ওয়েষ্ট নকৰি ফাৰ্স্ট amendment এক্টৰ পৰা ষ্টাৰ্ট কৰো আৰু মনত থব সকলোবোৰ amendment ইয়াত এড কৰা হোৱা নাই যিবোৰ এক্সামত বেছিকে ৰিপিট হৈ থাকে সেইবোৰ amendmentsে এই PDF টোত আজি মই এড কৰিছো আৰু আপোনালোকৰ মতে যদি আৰু কিছুমান amendments আছে ইম্পৰ্টেন্ট যেটো আপোনালোকে ফিল কৰে বা এক্সামত দেখিছে তেও নিশ্চয়কৈ দি দিব পাৰিব মোৰ মতে মই যিমানবোৰ এনালাইজ কৰিছো PYQs বোৰ সেইবোৰৰ মতে এই কিটা amendments সবচে বেছি ইম্পৰ্টেন্ট হয় ঠিক আছে কাৰণ এইবোৰে মেজৰ চেঞ্জেস আনিছে আমাৰ ইণ্ডিয়ান কনস্টিটিউচনত সো ফাৰ্স্ট amendment এক্ট এনো কি কয় এইটো আহিছিলে 1951ত সো ইয়াতে এই amendmentor মতে ষ্টেটক হি পাৱাৰটো দিয়া গল টু মেক প্ৰভিজনস for the advancement of socially and backward classes. So jimanbur socially backward classes asile teolukor jate jibur conditions living conditions e hok teolukor background hebur jate aru olo besi advance koribo pare tar karone jate special provisions banabo pare hei power to dia gol state ok thik ase tar piso jitu 9th schedule hei 9th schedule to a first amendment act 1951 or darai add kora goisil Second important amendment hoise 10th Amendment Act jitu ahisile 1961ত ইয়াৰ দ্বাৰা দাদৰা নগৰ হাভেলি এইবোৰক ইণ্ডিয়া ইউনিয়নত এজ এ ইউনিয়ন টেৰিটৰি হিচাপে ইনকৰ্পোৰেট কৰা গল দেন নেক্সট আহিব 12th Amendment Act যত নেকি গোৱা দমন এণ্ড দিউ এইবোৰক ইউনিয়ন টেৰিটৰি হিচাপে এড কৰা গৈছিল আমাৰ ইণ্ডিয়াত ঠিক আছে এটা নেক্সট হৈছে 13th Amendment Act jitu আহিছে 1962ত আৰু এই amendmentor আন্ডাৰত Nagaland form kora goisile with special status under article 371A ketiaba apunak ei amendment tor kotha hudi dibo nohole ba ei article tor kotha hudi dibo regarding the formation of Nagaland so ebor bostu bhaldore monot thoi dibo next to hoise 21st Amendment Act 1967 yar under jitu Sindhi language heiduk add kora goisile thik ase into 8th schedule of Indian Constitution So itu bostutu monot hobo then the next important amendment hoise 26th Amendment Act 1971 yar underot ki kora goisile yar underot jibur privileges asile hoine agor jibur princely state or ruler hokolor hei gutei burok abolish kori disile naikya kori disile tare episode aru eta important amendment ahe 31st Amendment Act 1973 yat lok sabhar seat G2 525 asile hetu increase kori kiman kori dile 545 loike so kunte amendment actor underot lok sabhar seats 525 or pa 545 kora goisil kole heitwe hobo 31st Amendment Act 1973 tar pisot eta next important amendment hoise 36th আৰু এইটো আহিছিলে 1975 আৰু এই amendmentor আন্ডাৰতে সিকিমক এটা ফুল ফ্লেজড ষ্টেট হিচাপে ঘোষণা কৰা গৈছিলে অফ ইণ্ডিয়া নেক্সট হৈছে 42nd Amendment Act আপোনালোকে দেখা পাইছে যে 42nd Amendmentor আন্ডাৰত কিমান বেছি চেঞ্জেস আনিছে হয়নে সো হেই চেঞ্জেসবোৰৰ কথা এতিয়া বলক আমি অলপ চাও সো ফাৰ্স্ট হৈছে যে যেটো আমাৰ প্ৰিএম্বল আছিল প্ৰিএম্বলত তিনিটাকৈ নতুন ওয়ার্ড এড কৰা গৈছিলে থ্ৰু দিস amendment হেড হৈছে সোশ্যালিষ্ট সেকুলাৰ আৰু ইন্টিগ্ৰিটি তাৰে পিছত ষ্টেট লিষ্টত থকা কিছুমান সাবজেক্টস হেতু কনকারেন্ট লিষ্টলৈকে ট্ৰান্সফাৰ কৰা গৈছিলে সো এটা কনকারেন্ট লিষ্টৰ আন্ডাৰ কি আছে এডুকেশন ফৰেষ্ট ওয়েটস এণ্ড মেজাৰ্স protection of wild animals and birds, administration of justice, constitution and organization of all courts except the Supreme Court and High Courts. এই সকলোবোৰ ট্ৰান্সফাৰ কৰিছিলে কৰপৰা এই সাবজেক্টসবোৰ ষ্টেট লিষ্টৰ পৰা কনকারেন্ট লিষ্টলৈকে ট্ৰান্সফাৰ কৰিছিলে যেহেতু আমি জানো আমাৰ তিনিটা লিষ্ট আছে
ইউনিয়ন লিষ্ট, ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট। ইউনিয়ন লিষ্টৰ আণ্ডাৰত মানে গোটেই দেশখনৰ ডাঙৰ ডাঙৰ মেজৰ ছাবজেক্টছবোৰ ডিল কৰে। ষ্টেট লিষ্টৰ আণ্ডাৰত ষ্টেটৰ কথাবোৰ এইবোৰ ডিছকাছ কৰে বা সেইবোৰ বস্তু থাকে। কনকাৰেণ্ট লিষ্টত দুটা, য'ত নেকি ষ্টেট আৰু ইউনিয়ন দুইটাও কৰিব, সেই বস্তুবোৰ এড কৰা থাকে, ঠিক আছে। চ' এতিয়া আমি গম পালোঁ তিনিটা লিষ্টৰ বিষয়ে। চ' আৰু ইয়াত 42nd এমেণ্ডমেণ্টৰ থ্ৰু দি কি হৈছিলে, ষ্টেট লিষ্টত থকা 5টা ছাবজেক্ট কনকাৰেণ্ট লিষ্টলৈকে ট্ৰান্সফাৰ কৰা গৈছিলে। তাৰপিছত নতুন ডিৰেক্টিভ প্ৰিন্সিপল এড কৰা গ'ল, ফাণ্ডামেণ্টেল ডিউটিছবোৰ এড কৰা গ'ল থ্ৰু দিছ এমেণ্ডমেণ্ট। তাৰপিছত কোৱা গৈছিল যে যিটো কাউন্সিল অফ মিনিষ্টাৰ্ছৰ এডভাইচ সেইটো প্ৰেছিডেণ্টে ফ'ল' কৰিবই লাগিব, হি ইজ বাউণ্ড টু ফ'ল' দেম। এনেধৰণৰ কিছুমান ইম্পৰ্টেণ্ট চেঞ্জেছ 42nd এমেণ্ডমেণ্ট এক্টৰ দ্বাৰা অনা গৈছিলে, সেইবাবে ইয়াক মিনি কনষ্টিটিউশ্যন বুলিও কোৱা গৈছিলে। তাৰে পিছত 44th এমেণ্ডমেণ্ট এক্টত চাব, সেইটো আহিছিলে 1978 আৰু ইয়াতে য'ত নেকি ফাণ্ডামেণ্টেল ৰাইটছত ৰাইট টু প্ৰপাৰ্টি আছিলে, সেইটো তাৰ পৰা ৰিমুভ কৰি কিনি লিগেল ৰাইট হিচাপে বনোৱা গৈছিলে। চ' এইটো আমাৰ আৰ্টিকল 31ত আছিলে ফাৰ্ষ্টত, দেন ক'লৈকে আনিলে আৰ্টিকল 300A। তাৰপিছত এটা এমাৰ্জেঞ্চি প্ৰক্লেইম কৰিব পাৰি অনলি অন দ্য বেচিছ অফ ৰিটেন এডভাইচ টেণ্ডাৰ্ড টু দ্য প্ৰেছিডেণ্ট বাই দ্য কেবিনেট। এইবোৰ বস্তু আৰু বাকীবোৰ আপোনালোকে পঢ়ি ল'ব, ইজিয়ে হয়, মই ইজি লেংগুৱেজতে দি দিছোঁ। বাছ ইম্পৰ্টেণ্টবোৰ মই আপোনালোকক কৈ গৈছোঁ যিবোৰ অলৰেডি এক্সামত আহিছে, কিয়নো এই বস্তুটো বহুতবাৰ অহা দেখা গৈছে যে লিগেল ৰাইট ৰাইট টু প্ৰপাৰ্টিটো ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা লিগেল ৰাইটলৈকে কোনটো এমেণ্ডমেণ্টৰ থ্ৰু দি কৰা গৈছিলে, অথবা আপোনালোকৰ অপশ্যন দিয়া থাকিব কোনটো এটা ফাণ্ডামেণ্টেল ৰাইট নহয় বুলি, তাত ৰাইট টু প্ৰপাৰ্টি যেতিয়া থাকে সেইটো দেখা দেখি আপোনালোকে কাটি দিব, ঠিক আছে। এতিয়া 52nd এমেণ্ডমেণ্ট এক্ট 1985তনো কি কৰিছিলে, তাতে এটা 10th শ্বেডিউল এড কৰা গৈছিলে য'ত নেকি এণ্টি ডিফেকশ্যন ল' প্ৰভাইড কৰা গৈছিলে। চ' ইয়াৰ ৰিলেটেডো কুৱেশ্যন কিন্তু এক্সামত আহিছে, এণ্টি ডিফেকশ্যন ল' কোনটো এমেণ্ডমেণ্টৰ আণ্ডাৰত আহিছিলে। চ' সেইটো 52nd এমেণ্ডমেণ্ট এক্ট 1985। দেন নেক্সট এমেণ্ডমেণ্ট হৈছে 61st এমেণ্ডমেণ্ট এক্ট 1989। চ' যিটো ইয়াৰ আণ্ডাৰত ইম্পৰ্টেণ্ট এটা চেঞ্জ আহিছিলে, যিটো আমাৰ ভোটিং এজ সেইটোত আগতে 21 আছিলে, চ' 21ৰ পৰা 18লৈকে কৰা গৈছিলে ফৰ both লোকসভা এণ্ড লেজিছলেটিভ এছেম্বলিজ ইলেকশ্যনছ। নেক্সট হৈছে 65th এমেণ্ডমেণ্ট এক্ট 1990। চ' যিটো মাল্টি মেম্বাৰ নেশ্যনেল কমিশ্যন SC আৰু STৰ কাৰণে সেইটো এষ্টাব্লিছ কৰা গৈছিলে, আৰু এটা অফিচ ফৰ স্পেচিয়েল অফিচাৰ SC STছৰ কাৰণে সেইটো ৰিপ্লেচ কৰা গৈছিলে বাই দিছ কমিশ্যন। নেক্সট হৈছে 69th এমেণ্ডমেণ্ট এক্ট 1991। ইয়াৰ আণ্ডাৰত যিটো ইউনিয়ন টেৰিটৰী অফ দিল্লী সেইটোক এটা স্পেচিয়েল ষ্টেটাছ দিয়া গৈছিলে অফ নেশ্যনেল কেপিটেল টেৰিটৰী অফ দিল্লী। নেক্সট হৈছে 71st এমেণ্ডমেণ্ট এক্ট 1992। ইয়াৰ আণ্ডাৰতে মই অথনি কৈছিলোঁ যে 8th শ্বেডিউল লেংগুৱেজত যে 8th শ্বেডিউল যিটো কনষ্টিটিউশ্যন তাৰ আণ্ডাৰত যে লেংগুৱেজেছবোৰ অফিচিয়েল লেংগুৱেজেছবোৰ এড কৰি আহিছে, কেইটামান অলৰেডি দেখিলোঁ। আৰু নেক্সট এতিয়া চাব কোংকণী, মণিপুৰী আৰু নেপালী লেংগুৱেজ এইবোৰকো এড কৰা গৈছিলে থ্ৰু 71st এমেণ্ডমেণ্ট এক্ট। আৰু ইয়াৰ দ্বাৰাই যিটো অফিচিয়েল লেংগুৱেজেছৰ নাম্বাৰটো 18লৈকে ইনক্ৰিজ হৈ গ'ল, ঠিক আছে। ইয়াৰ পাছত আৰু বাঢ়িব, চাই থাকক। দেন 73rd এমেণ্ডমেণ্ট এক্ট, এইটো ৰিলেটেড 73rd আৰু 74th এমেণ্ডমেণ্টৰ ওপৰতো বহুতবাৰে কুৱেশ্যন ৰিপিট হৈছে। আৰু মনত থ'ব 73rdৰ আণ্ডাৰত কোৱা যায় পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছৰ কথা, আৰু সেই বস্তুটো মনত থ'লেই হ'ল। বাকী ডিটেইলছটো চাব যে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনক কনষ্টিটিউশ্যনেল ষ্টেটাছ দিয়া গৈছিলে এই এমেণ্ডমেণ্টৰ আণ্ডাৰত। এটা নতুন পাৰ্ট 9 আৰু 11 শ্বেডিউল এড কৰা গৈছিলে ইণ্ডিয়ান কনষ্টিটিউশ্যনত, যাতে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছক আৰু মানে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন প্ৰভাইড কৰিব পাৰি, আৰু প্ৰভিজনছ তেওঁলোকৰ যিবোৰ ৰিলেটেড যিমানবোৰ ইম্পৰ্টেণ্ট সেইবোৰ যাতে তেওঁলোকক কনচিডাৰ কৰি দিব পাৰি, ঠিক আছে। চ' 73rd এমেণ্ডমেণ্ট এক্টৰ আণ্ডাৰত আমি কাৰ কথা দেখিছোঁ, পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ কথা। ঠিক তেনেদৰে 74th এমেণ্ডমেণ্ট এক্টত আমি পঞ্চায়তী ৰাজ নেদেখোঁ, ইয়াত কি দেখোঁ, আৰ্বান লোকেল বডিজৰ কথা দেখোঁ। চ' কনফিউজ নহ'ব, 73rd পঞ্চায়তী ৰাজ, 74th আৰ্বান লোকেল বডিজ। চ' 74th এমেণ্ডমেণ্টৰ দ্বাৰা আৰ্বান লোকেল বডিজক কনষ্টিটিউশ্যনেল ষ্টেটাছ গ্ৰাণ্ট কৰা গৈছিলে। ইয়াতো ঠিক ধৰণেৰে আৰু এটা পাৰ্ট 9A 12 শ্বেডিউল এড কৰা গৈছিলে ইণ্ডিয়ান কনষ্টিটিউশ্যনত, যাতে আৰ্বান লোকেল বডিজৰ কাৰণে কাম কৰিব পাৰি। দেন 86th এমেণ্ডমেণ্ট এক্ট যিটো আহিছিলে 2002ত,
ইয়াতে কি কোৱা গৈছিলে এইটো বহুত ইম্পৰ্টেণ্ট ইয়াৰ পৰাও কোৱেশ্চন আহিছে মই যেহেতু কৈছোৱে অকল ইম্পৰ্টেণ্ট বোৰে পিক কৰি আপোনালোকৰ মাজতে আজি আনিছো সো কি কৈছিলে এলিমেণ্টাৰী এডুকেশ্যন সেইটো এটা ফাণ্ডামেণ্টেল ৰাইট হিচাপে বনোৱা গৈছিলে আৰু ফ্ৰী এণ্ড কম্পালচৰি কৰি দিয়া গৈছিলে এই ফাণ্ডামেণ্টেল ৰাইটটো ফৰ চিলড্ৰেন বিটুইন 6 to 14 years আৰু এটা নতুন ফাণ্ডামেণ্টেল ডিউটি আণ্ডাৰ আৰ্টিকল 51A এড কৰা গৈছিলে আৰু সেই ডিউটিটো কি আছিলে ইট শ্বেল বি দ্য ডিউটি অফ এভৰি চিটিজেন অফ ইণ্ডিয়া হু ইজ এ পেৰেণ্ট অৰ গাৰ্ডিয়ান টু প্ৰভাইড অপৰচুনিটিজ ফৰ এডুকেশ্যন টু হিজ চাইল্ড অৰ ৱাৰ্ড between the age of 6 to 14 years. So, যেটো ফাণ্ডামেণ্টেল এই আৰ্টিকলটো এড কৰা গৈছিলে ইয়াত কোৱা গৈছিলে যে যিমানবোৰ আমাৰ ইণ্ডিয়াৰ চিটিজেন আছিলে তেওঁ এগৰাকী পেৰেণ্ট বা গাৰ্ডিয়ানে হয় কোনোবা শিশু যাৰ নেকি বয়স 6 বছৰৰ পৰা 14 বছৰৰ মাজত হয় তেওঁলোকক কিন্তু যেটো শিক্ষাৰ কাৰণে অপৰচুনিটি দিয়াটো মাষ্ট কিয়নো ফ্ৰী এণ্ড কম্পালচৰিটো হয়ে সো ফ্ৰী হোৱাৰ লগে লগে ইয়াত পইচাৰ কথা কোনো আহি নপৰে সো তেওঁলোকে পঠাব পাৰে আৰু এইটো কম্পালচৰি হয় যদি নপঠায় তেতিয়াহ'লে আপোনালোকৰ ওপৰত কেছ বনি যাব পাৰে ঠিক আছে সো এতিয়া আমি বলক নেক্সটটো চাম নেক্সটটো হৈছে 88th Amendment Act 2003 ইয়াৰ আণ্ডাৰতে যেটো সাৰ্ভিস টেক্সৰ প্ৰভিজনটো বনোৱা গৈছিলে আণ্ডাৰ আৰ্টিকল 268A সো সাৰ্ভিস টেক্স হেতু দিয়া যায় ইউনিয়নৰ দ্বাৰা আৰু কালেক্টেড ইন এপ্ৰোপ্ৰিয়েট বাই দ্য ইউনিয়ন এণ্ড দ্য ষ্টেটছ সো নেক্সট হৈছে 92nd Amendment Act 2003 সো মই কৈছিলো নহয় আৰু ল্যাঙ্গুৱেজেছ এড হ'ব সো চাব আৰু চাৰিটা এড হল বড়ো ডোগৰী মাইথিলি আৰু সন্থালী এইবোৰ এই শেডিউলৰ এড হল আৰু এতিয়া যেটো আমাৰ অফিচিয়েল ল্যাঙ্গুৱেজৰ নম্বৰ 18 আছিল হেতু 22 লৈকে ইনক্ৰিজ হৈ গল নেক্সট হৈছে 97th Amendment Act 2001 ইয়াৰ আণ্ডাৰত কোঅপাৰেটিভ সোসাইটিজ সকলক কনস্টিটিউশনাল ষ্টেটাস গ্ৰান্ট কৰা গৈছিলে কি কোৱা গৈছিলে যে কোঅপাৰেটিভ সোসাইটিজ ফৰ্ম কৰিব পাৰে হেতু ৰাইট দিয়া গৈছে ঠিক আছে এটো ফাণ্ডামেণ্টেল ৰাইট কৰা গৈছিলে আৰ্টিকল 19 ৰ আণ্ডাৰত এটা নতুন ডিপিএছপি যেটো হৈছে আৰ্টিকল 43B হেইটো প্ৰমোট কৰা গৈছে টু প্ৰমোট কোঅপাৰেটিভ সোসাইটিজ হেতু বনোৱা গৈছিলে ঠিক আছে তাৰ পিছত কোঅপাৰেটিভ সোসাইটিজ কাৰণে এটা নতুন 9B পাৰ্ট এড কৰা গৈছিলে Constitutional. The next important amendment hoise 100th Amendment Act 2015. So, G2 neki boundary agreement 1974 hetu pursue koribole between India and Bangladesh. Exchange of some enclave territories with Bangladesh mentioned a amendment under. So 100th Amendment Act under eibur bostubur dia goisile. Next hoise 101st Amendment Act 2016 আৰু ইয়াৰ দ্বাৰাই GST ইন্ট্ৰোডিউস কৰা গৈছিলে সো যেতিয়া কোৱেশ্চন আহে গুডছ এণ্ড সাৰ্ভিস টেক্স কোনটো এমেন্ডমেন্টৰ আণ্ডাৰত ইন্ট্ৰোডিউস কৰা গৈছিলে হেতু 101st Amendment Act 2016 হ'ব দেন নেক্সট হৈছে 102nd Amendment Act হেতু আহিছিল 2018ত সো National Commission for Backward Classes NCBC constitutional status provide কৰা গৈছিলে through this amendment act Next hoise 103rd Amendment Act 2019 so yat ki koisile eta maximum 10% reservation dia jabo economically weaker sections or citizens hokolok of all classes rather than the classes mentioned in the clause 4 5 of article 15 hekita clause jidi mention kora hoise tar bahire mane thik ase so teulukok ki kora jabo maximum 10% reservation dia jabo thik ase he bostubur monot thoi dibo এতিয়া 104th Amendment Act sabo tat ki koise yate jitu deadline asile no for the cessation of seats SC আৰু ST সকলৰ বাবে লোক সভাত আৰু ষ্টেট এছেম্বলিছৰ হেতু এক্সটেন্ড কৰা গৈছিলে 70 ইয়াৰ্ছৰ পৰা 80 লৈকে আৰু এটা ইম্পৰ্টেন্ট কথা হৈছে যে যেটো এংলো ইণ্ডিয়ান কমিউনিটিৰ কাৰণে ৰিজাৰ্ভ সিটস আছিল লোকসভা আৰু ষ্টেট এছেম্বলিছত হেতু ৰিমুভ কৰা গৈছিলে থ্ৰু দিস আৰ্টিকল অনলি আৰু এইটো কোৱেশ্চনো আহিছিল যে কোনটো এমেন্ডমেন্টৰ দ্বাৰা এংলো ইণ্ডিয়ান কমিউনিটিৰ সিটবোৰ অতৰুৱা গৈছিলে So imane asile important amendments in Indian Constitution. So এই সকলোবোৰ amendmentor কথা ভালদৰে আপোনালোকে বুজি লব কোনটো amendmentor under কেনেকুৱা ধৰণৰ changes আনিছিলে আমাৰ constitutionত এই কথাবোৰ যদি আপোনালোকে ভালদৰে মন কৰি চাই তেনেহলে amendment related যিমানবোৰ question আহিলেও I hope আপোনালোকে এই সকলোবোৰ ডিল কৰিব পাৰিব ঠিক আছে so কিবা যদি কনফিউজন থাকি গল নিশ্চয়কৈ জনাব মই অলপ ফাষ্ট ফৰৱাৰ্ড কৰিছে এক্সপ্লেনেশনবোৰ so the short and simple থাকক বেছি over lengthy কে এক্সপ্লেইন কৰি
কৰি থাকিলেও বৰ হ'ব পাৰে হয়নে সো যদি আপোনালোকৰ কিবা বুজি নোপোৱা কনসেপ্ট ৰৈ গৈছে তেনেহলে নিশ্চয় জনাব মই পুনৰ এবাৰ আপোনালোকৰ ডাউটছবোৰ ক্লিয়াৰ কৰি দিবলৈ চেষ্টা কৰিম আজিলৈ আহিছো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং